নমস্কাৰ চদা ছাৰ বাইদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বাইদেউসকল চি চি এল চাইল্ড কেয়াৰ লীভ সম্পৰ্কে এটি বিশেষ আপডেট আহিছে এতিয়ালৈকে মহিলা কৰ্মচাৰীসকলে চি চি এল অৰ্থাৎ চাইল্ড কেয়াৰ লীভ পাবৰ কাৰণে সক্ষম হৈছিল কিন্তু এতিয়াৰ পৰা পুৰুষ কৰ্মচাৰীসকলেও চি চি এল পাবৰ কাৰণে সক্ষম হ'ব সচৰাচৰ দুটা সন্তানলৈকে এই চি চি এল বা চাইল্ড কেয়াৰ লিভ দিয়া হয় শিশুটিৰ যত্ন লোৱাৰ কাৰণে সৰ্বাধিক সাতশ ত্ৰিছ দিন পৰ্যন্ত এই চি চি এল দিয়া হয় চি চি এল মহিলা কৰ্মচাৰীসকলে ইতিমধ্যে যিহেতু পাই আছিল অসম চৰকাৰৰ কেবিনেটে এটি নতুন সিদ্ধান্ত গ্ৰহণ কৰিছে পুৰুষ কৰ্মচাৰীসকলেও চৰ্ত সাপেক্ষে এই চি চি এল বা চাইল্ড কেয়াৰ লিভ পাবৰ কাৰণে সক্ষম হ'ব ইয়াৰ কাৰণে প্ৰথম ক্ৰাইটেৰিয়াটো হ'ল পুৰুষ কৰ্মচাৰীৰ ক্ষেত্ৰতো চি চি এল দুজন দুটা সন্তানৰ কাৰণে প্ৰযোজ্য হ'ব প্ৰথম যি প্ৰথম দুটা সন্তানৰ কাৰণে প্ৰযোজ্য হ'ব তাৰপিছত নহয় অৰ্থাৎ আপোনাৰ পাঁচটা ছয়টা সন্তানৰ যদি থাকে আপুনি দুজন দ্বিতীয় সন্তানৰ কাৰণেহে চি চি এল ল'ব পাৰিব দুই নম্বৰ ক্ৰাইটেৰিয়াটো হ'ল আপুনি চি চি এল ল'ব লাগিলে আপোনাৰ যদি কিবা কাৰণত বিবাহ বিচ্ছেদ হয় আৰু বিবাহ বিচ্ছেদ হৈ দেউতাকৰ লগত যদি সন্তান আছে তেতিয়াহ'লে তেওঁ চি চি এল পাব দুই নম্বৰতে কিবা কাৰণত যদি পুৰুষ কৰ্মচাৰীজনৰ পত্নীৰ বিয়োগ ঘটে তেতিয়াহ'লে ওঠৰ বছৰ বয়সলৈকে এই চি চি এল পাবৰ কাৰণে সক্ষম হ'ব অৰ্থাৎ চাইল্ড কেয়াৰ লিভৰ কাৰণে ওঠৰ ওঠৰতম সময়সীমা ওঠৰ বছৰ ওঠৰ বছৰ বয়সলৈকে যিকোনো সময়তে মহিলা কৰ্মচাৰীসকলে ইতিমধ্যে চি চি এল ল'ব পাৰিছিল এতিয়াৰ পৰা পুৰুষ কৰ্মচাৰীসকলেও প্ৰথম দুটা ক্ৰাইটেৰিয়া যদি ফুলফিল হয় তেওঁ এই পত্নীৰ বিয়োগ ঘটিব লাগিব বা অনিবাৰ্য কাৰণবশতঃ ডিভ'ৰ্চ হোৱাৰ পিছত সন্তান যদি তেওঁৰ লগত থাকে তেতিয়াহ'লে তেওঁ চাইল্ড কেয়াৰ ল'ব পাৰিব দুই নম্বৰতে যদি আপোনাৰ দিব্যাংগ সন্তান আছে সেই ক্ষেত্ৰতো চাইল্ড কেয়াৰ লিভৰ কাৰণে এটি বিশেষ ক্ৰাইটেৰিয়া ধৰি দিয়া হৈছে যিহেতু চি চি এলৰ ক্ষেত্ৰত ওঠৰ বছৰ উৰ্ধতম সীমা কিন্তু আপোনাৰ যদি দিব্যাংগ সন্তান আছে তেতিয়াহ'লে আপুনি পুৰুষেই হওক বা আপুনি মহিলাই হওক যিকোনো বয়সৰ দিব্যাংগ সন্তানৰ কাৰণে আপুনি চি চি এল অৰ্থাৎ চাইল্ড কেয়াৰ লীভ ল'ব পাৰিব অৰ্থাৎ কথাটো এনেকুৱা ধৰণৰ এই সুস্থ সবল শিশুৰ কাৰণে ওঠৰ বছৰলৈকে আপুনি চি চি এল ল'ব পাৰিব আৰু দিব্যাংগ শিশুৰ কাৰণে যিকোনো বয়সৰ লক্ষ বয়সৰ দিব্যাংগ যিকোনো বয়সৰ শিশুৰ কাৰণে আপুনি সৰ্বাধিক দুই বছৰলৈকে চি চি এল ল'ব পাৰিব অৰ্থাৎ সাতশ ত্ৰিছ দিনৰলৈকে চি চি এল ল'ব পাৰিব যাক চাইল্ড কেয়াৰ লিভ বুলি কোৱা হয় ছাৰ বাইদেউসকল এইটো অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ বহু এনেকুৱা পুৰুষ কৰ্মচাৰী আছে যিসকলৰ কিবা কাৰণত পত্নীৰ বিয়োগ ঘটিছে কিবা কাৰণত তেওঁলোকৰ মাজত বিবাহ বিচ্ছেদ ঘটিছে আৰু সন্তান তেওঁৰ লগত আছে গতিকে পুৰুষ কৰ্মচাৰীসকলেও এই যিটো চাইল্ড কেয়াৰ লিভ পোৱাটো বিচাৰি আছিল বা এটা প্ৰয়োজনীয়তা আছিল গতিকে অসম চৰকাৰৰ কেবিনেটে ইয়াক গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে এজ এ পুৰুষ কৰ্মচাৰী হিচাপে মই এই যিটো সিদ্ধান্ত সিদ্ধান্তক কি কৰিছোঁ আদৰণি জনাইছোঁ চৰ্দা ছাৰ বেদসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অল ন'টিফিকেশ্যন প্ৰেছ কৰি থ'ব